লক্ষীমপুৰত ব্যাপক বিসংগতি অৰুণোদয় আঁচনি। দুখীয়া বিকলাংগ হোৱা সত্ত্বেও নাম অন্তৰ্ভুক্ত নহ'ল অৰুণোদয় আঁচনিত। এটি কণমানি কন্যা শিশু, বয়স 3 বছৰ, জন্মৰ পৰাই বিকলাংগ তেওঁ। তেওঁৰ ওপৰতো 5 বছৰীয়া এগৰাকী বায়েক আছে। দেউতাকে মিস্ত্ৰী তথা দিন হাজিৰা কৰি পত্নী সহিতে 2 কন্যা সন্তানক লৈ দিন পাৰ কৰি আহিছে। তেনেতে ঘোষিত হোৱা অৰুণোদয় আঁচনিখনৰ কথা জানিব পাৰি এওঁলোকৰ মুখলৈ অকণমান হাঁহি আহিছিল। চৰকাৰী গাইডলাইনখনৰ কেওটা দিশেই সাঙুৰি লৈছিল এই ক্ষুদ্ৰ দুখীয়া পৰিয়ালটোক, কিন্তু এওঁলোকক সাঙুৰি ল'ব নোৱাৰিলে আঁচনিখনত নিয়োজিত থকা সংশ্লিষ্ট বিষয়া কৰ্মচাৰীসকলেহে। তুমি তাৰ মানে ৱাৰ্ড মেম্বাৰ? হয়, মই ৱাৰ্ড মেম্বাৰ। তুমি এওঁক ভালকৈ চিনি পোৱা? পাওঁ। এওঁ ছোৱালীজনী ডিচেবিলিটি হয়, মানে বিকলাংগ বিকলাংগ হয়। আমি অৰুণোদয় ফৰ্ম ফিল আপ কৰি জমাও দিলোঁ, দিয়াৰ পাছত ছাৰ্ভে যে আহিছিলে তেখেতলোকে হয়তো ভালকৈ ছাৰ্ভে কৰা নাই, সেইটো কাৰণে আপোনাৰ এই পাবলগীয়া পইচাও পোৱা নাই, মানে পাবলগীয়াই বেনিফিচিয়াৰী আছিলে, আমাৰ পইচাটো পাব লাগিছিলে, কিন্তু দুৰ্ভাগ্যবশত নামটো অহা নাই, কিন্তু ছাৰ্ভে লিষ্টত আহিছিলে, এতিয়া পইচা সোমোৱা লিষ্টত এই আমাৰ বাইদেউগৰাকীৰ নামটো নাই। আপুনি দুখ কৰিছে এইটো কাৰণে? হয়, আমাৰ ৰাইজৰো বেয়া লাগিছে, এইটো আৰু পাবলগীয়া মানুহ বঞ্চিত হৈ গৈছে। আপুনি এতিয়া কিবা ক'ব নেকি চৰকাৰৰ প্ৰতি? চৰকাৰৰ প্ৰতি কি আৰু, যদি কিবা সুবিধা আছে মুঠতে নামটো অন্তৰ্ভুক্ত কৰি পইচাটো পোৱাৰ ব্যৱস্থা এটা কৰিব লাগে, যাৰ কাৰণে আঁচনিখনৰ পৰা বঞ্চিত হৈ ৰ'ল এই দুৰ্ভগীয়া পৰিয়ালটো। লক্ষীমপুৰৰ লালুকগাঁও পঞ্চায়তৰ অধীনৰ গড়মূৰত ঘৰ এওঁলোকৰ। এতিয়া এই সুবিধা লাভৰ বাবে দুৰ্ভগীয়া মাতৃগৰাকীয়ে বিকলাংগ শিশুটিক লৈ চৰকাৰী কাৰ্যালয়ে কাৰ্যালয়ে ঘূৰিছে যদিও কোনো সুফল লাভ কৰিব পৰা নাই, হ'লেও আশা এৰি দিয়া নাই এওঁলোকে। কওকচোন কি হৈছে কথাটো? হেৰি নহয়, ছোৱালীজনী বিকলাংগ, 4-5 বছৰ হৈ গ'ল, এতিয়ালৈকে কোনো মাত বোলো নাই, বহিব অকল বহিব পাৰিছে, খোৱা বোৱা ইমান ঠিক নহয়, গোটেই ৰাতি কান্দি থাকে। আপুনি এতিয়া অৰুণোদয়ত নামটো সোমোৱা নাই? আপোনাৰ আচলতে যি ইনভেষ্টিগেশ্যন কৰিব গৈছিলে যে ছাৰ্ভে কৰিবলৈ, তেওঁলোকে নামটো ভৰাইছে নাই? ভৰাইছে, কিন্তু ছোৱালীজনী কৈছোঁ বিকলাংগ বুলি, সিহঁতে একো হেৰি বিচৰা নাই। কি বিচৰা নাই মানে? কি ইয়াৰ ডকুমেণ্টছ কিবা বিচৰা নাই, অকল মোৰ ভোট কাৰ্ড পান কাৰ্ড লৈছে। এতিয়াতো বহুত ৰাইজে পাই গ'ল অৰুণোদয়ত অন্তৰ্ভুক্ত হৈছে, কিন্তু এই নামটো অন্তৰ্ভুক্ত হোৱা নাই। এতিয়া আপুনি কি ক'ব খুজিব? কি ক'ম, এতিয়া যদি ৰাইজে কিবা সহায় দিয়ে বা কিবা ট্ৰিটমেণ্ট হ'লেও মই সেইবোৰত হেৰি কৰিব পাৰোঁ। লক্ষীমপুৰৰ পৰা দীপক গোহাঁই, ৰিপৰ্ট আৱাৰী টাইমছ।